আজি আমাৰ সকলোৰে পৰিচিত হালধিৰ গুণাগুণৰ বিষয়ে জানো আহোঁ। হালধিত কাৰ্কিউমিন নামৰ এণ্টিঅক্সিডেণ্টবিধ থাকে, যিয়ে আমাৰ শৰীৰত উৎপন্ন হোৱা ফ্ৰী ৰেডিকেলছবিলাকক নিউট্ৰেলাইজ কৰে, যিবোৰে শৰীৰৰ চেলবিলাকক ডেমেজ কৰিব পাৰে। হালধিয়ে গ্লুক'জ লেভেলো কণ্ট্ৰল কৰে, যাতে আমি ডায়েবেটিছ বেমাৰৰ পৰা দূৰত থাকোঁ। ৰিচেণ্টলি হোৱা ৰিচাৰ্চৰ মতে হালধিয়ে আমাৰ কলেষ্টৰল কম কৰে, যাৰ ফলত আমাৰ কাৰ্ডিঅ'ভাস্কুলাৰ প্ৰব্লেম আৰু এনেধৰণৰ ছিৰিয়াছ হেল্থ ইছ্যুবোৰৰ পৰা আমাক বচাই ৰাখে, মানে আমাৰ হাৰ্ট এটেক হোৱাৰ ৰিস্ক কমি যায়। বন্ধুসকল, আপোনালোকে যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত আহিছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। আমি এনেদৰে আপোনালোকৰ বাবে কাম কৰি যাবলৈ উৎসাহ পাম। ই আমাৰ কেঞ্চাৰ বেমাৰৰ পৰাও বচাব পাৰে। ৰিচাৰ্চৰ পৰা গম পোৱা গৈছে যে ই কেঞ্চাৰ চেলবোৰৰ গ্ৰ'থ, ডেভেলপমেণ্ট আৰু স্প্ৰেড হোৱাত বাধা দিয়ে। হালধি আমাৰ স্কিনৰ বাবে বহুত উপকাৰী। ই উন হিলিঙৰ কাম কৰে আৰু একনি মানে পিম্পলৰ সমস্যাও দূৰ কৰে। আজিকালি দেখিবলৈ পোৱা যায় যে শতকৰা 60-70% মানুহৰেই গেষ্ট্ৰিকৰ সমস্যাত ভোগে। বিভিন্ন ধৰণৰ গেছৰ মেডিচিনবোৰ ইউজ কৰিও সুফল পোৱা নাযায়। ৰিচাৰ্চৰ মতে গম পোৱা গৈছে যে হালধিত থকা কাৰ্কিউমিনে ইনফ্লামেটৰী বাউল ডিজিজ, আলচাৰেটিভ কলাইটিছ আৰু ক্ৰনছ ডিজিজ ৰোধ কৰিব পাৰে, আৰু ইয়াৰ কোনো ধৰণৰ ছাইড ইফেক্টো নাই। যিবোৰ মানুহ ৰিউমেটয়ড আৰ্থাইটিছ, অষ্টিঅ'আৰ্থাইটিছত ভুগি আছে, তেওঁলোকৰ বাবে হালধি অতিকৈ উপকাৰী। হালধিত থকা এণ্টি ইনফ্লামেটৰী আৰু এণ্টিঅক্সিডেণ্টবোৰে শৰীৰত উৎপন্ন হোৱা ফ্ৰী ৰেডিকেলছবোৰক আঁতৰায় আৰু আমাৰ শৰীৰৰ চেলবোৰক ডেমেজ হোৱাৰ পৰা ৰক্ষা কৰে। ইয়াক শৰীৰৰ ৱেইট কণ্ট্ৰলতো ব্যৱহাৰ কৰা হয়। ইয়াত থকা কম্পনেণ্টছবিলাকে ফেট লছ কৰে। ইয়াত থকা কাৰ্কিউমিনে আমাৰ ব্লাড ভেচেলবোৰৰ ইউথফুল ফ্লেক্সিবিলিটি বজাই ৰখাত সহায় কৰে আৰু আমাৰ এজিং প্ৰচেছ শ্ল' হৈ পৰে, মানে আমি বহুদিনলৈ ইয়ং হৈ থাকোঁ। হালধিত থকা কাৰ্কিউমিনে ব্ৰেইনলৈ ব্লাড ফ্লো হোৱাত সহায় কৰে, যাৰ ফলত এলজাইমাৰ্ছ ডিজিজ নামৰ বেমাৰবিধ, মানে বয়স হৈ অহাৰ লগে লগে আমাৰ স্মৃতিশক্তি হেৰাই আহে, ইয়াৰ পৰাও বচাব পাৰি। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।